প্রথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজতে বনাব পৰা পোলাও ৰেচিপি এটা আগবঢ়াইছোঁ। এই পোলাওবিধক ড্ৰাই ফ্ৰুটছ পোলাও বুলিও ক'ব পাৰে আৰু এই পোলাওবিধ বনাবৰ কাৰণে আমাক বহুত বেছি সামগ্ৰীৰ প্ৰয়োজন নহয়। একেবাৰে কম সামগ্ৰীৰে এই পোলাওবিধ বনাব পৰা যায় আৰু খাবলৈও বিৰাট ধুনীয়া হয়। আৰু যিসকল পিয়ৰ ভেজিটেৰিয়ান তেওঁলোকেও এই পোলাওবিধ বনাই খাব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰোঁ, আহক ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পোলাও বনাবৰ কাৰণে মই এই গিলাচটোৰে দুগিলাচ বাচমতি চাউল লৈছোঁ। আপোনালোকে নিজৰ হিচাপত লৈ ল'ব আৰু বাচমতি চাউলৰ সলনি জহা চাউলো ল'ব পাৰে। জহা চাউলৰ পোলাও খাবলৈও খুবেই ভাল লাগে। এয়া মই দুগিলাচ লৈ ল'লোঁ। এতিয়া চাউলখিনি তিয়াই ৰাখিব নালাগে, চাউলখিনি আমি খুব ধুনীয়াকৈ ধুই আনিম 3-4 বাৰমান। এয়া মই চাউলখিনি ধুই আনিলোঁ আৰু ধুই লৈ এনেদৰে চেকনি এখনত থৈ দিছোঁ বা খৰাহী এটাতো থ'ব পাৰে যাতে ইয়াৰ পানীখিনি নিগৰি যায়। আৰু চাউলখিনি এনেদৰে 15 মিনিটমানৰ কাৰণে আমি ৰাখি দিম। আৰু এইখিনি সময়তে চাই লওঁ আহক বাকী সামগ্ৰীখিনি আমাক কি কি লাগিব। এয়া মই ইয়াত লৈছোঁ 4টামান লং, 4টা ইলাচি, এডোখৰ ডালচেনি, 2 খিলা তেজপাত, এমুঠি কিচমিচ আৰু এমুঠি কাজু বাদাম। কাজু বাদামখিনি মই এনেদৰে দুফাল কৰি লৈছোঁ। আৰু লগতে এয়া সৰু চামুচেৰে 1 চামুচ নিমখ লৈছোঁ বা সোৱাদ অনুসৰি নিমখ ল'ব। আৰু ডাঙৰ চামুচেৰে 2 চামুচ চেনি লৈছোঁ। চেনিখিনিও আপোনালোকে নিজৰ সোৱাদ মতে অলপ কম বেছি কৰিব পাৰে। আৰু লাগিব আমাক 2 চামুচমান ঘিউ। এইখিনি সামগ্ৰী আমাক প্ৰয়োজন হয়। আহক তেনেহ'লে আমি বনাবলৈ আৰম্ভ কৰোঁ। এয়া মই কুকাৰটো গৰম হ'বলৈ দিছিলোঁ। কুকাৰটো গৰম হোৱাত ইয়াতে মই এই ডাঙৰ চামুচখনেৰে ঘিউ যোগ কৰিছোঁ। ঘিউ মই ইয়াত 2.5 চামুচমান দিছোঁ। আপোনালোকে নিজৰ জোখত দি ল'ব। আৰু যদি আপুনি ঘিউ গোন্ধটো বৰ এটা ভাল নাপায় তেতিয়াহ'লে আধা ঘিউ আৰু আধা ৰিফাইন তেনেকৈ মিলাই পেলাই দিব পাৰে। আৰু ঘিউ দিয়াৰ সময়ত গেছৰ ফ্লেমটো কমাই ৰাখিব, নহ'লে ঘিউখিনি পটককৈ জ্বলি যাব। এয়া ঘিউখিনি অলপমান গলি গ'ল, দেখিছেনে? এতিয়া ইয়াতে মই গোটা মছলাখিনি দি দিম। এয়া ইয়াত লং ইলাচি, ডালচেনি, তেজপাত আটাইখিনি দি ল'লোঁ আৰু গেছৰ ফ্লেমটো কমাই লৈ এনেদৰে কেইছেকেণ্ডমান ভাজি ল'লোঁ। এতিয়া মই ইয়াতে কাজুখিনি যোগ কৰিছোঁ আৰু কাজুখিনিও কম জুইতে অকণমান সময় ভাজি ল'ম। বহুত বেছি সময় নালাগে, কেইছেকেণ্ডমানতে হৈ যায়। এয়া দেখিছে অলপমান ৰঙচুৱা হৈয়ে আহিছে। আৰু এইখিনি সময়তে মই চেনিখিনিও যোগ কৰি দিছোঁ। চেনিখিনি দিয়াৰ পিছতো ভালদৰে এবাৰ লৰাই দিছোঁ আৰু কাজুখিনি ভজা হৈ গ'ল, দেখিছে ধুনীয়া ৰং এটা আহিছে। ইয়াতকৈ আৰু ভাজিব নালাগে। এতিয়া মই ইয়াতে কিচমিচকেইটা দি দিছোঁ। কিচমিচকেইটাও অকণমান ফুলি অহালৈকে ভাজি ল'ম। এয়া চাওক, কিচমিচকেইটাও ফুলি আহিলে। এতিয়া ইয়াতে আগতে ধুই ৰখা চাউলখিনি দি দিছোঁ। আৰু চাউলখিনি দিয়াৰ পিছতো আমি কম জুইতে অকণমান সময় ভাজি ল'ম আৰু লৰাওঁতে লাহে লাহে লৰাব যাতে চাউলখিনি ভাগি নাযায়। এনেদৰে অকণমান লৰাই লৰাই 2-3 মিনিটমান ভাজি ল'ম চাউলখিনি। তাৰপিছতে ইয়াত পানী যোগ কৰিম। এয়া মই চাউলখিনি কম জুইতে 2 মিনিটমান ভাজি ল'লোঁ। এতিয়া মই ইয়াতে পানী যোগ কৰিম। যিটো গিলাচেৰে চাউল জুখিছিলোঁ সেই একেটা গিলাচেৰে পানী যোগ কৰিব। চাউল যিমান লয় তাৰ সমপৰিমাণতে পানী দিব লাগিব এই পোলাওবিধত, তেতিয়াহে পোলাওখিনি খাবলৈ ধুনীয়া হয় আৰু জোখটো সঠিক হয়। তাতকৈ বেছিও নিদিব পানী আৰু কমো নিদিব, গতিকে এই কথাটো মন কৰিব। 2 গিলাচ চাউলৰ কাৰণে মই 2 গিলাচ পানী দিছোঁ। যদি আপুনি 1 গিলাচ চাউলেৰে বনাইছে তেতিয়াহ'লে 1 গিলাচ পানী দিব। মাত্ৰ চাউলখিনি অকণমান ডুব গৈ থাকিব লাগে, এয়া মন কৰিছে। এতিয়া ইয়াতে মই নিমখখিনিও দি দিছোঁ আৰু নিমখখিনি দিয়াৰ পিছতে এবাৰ লৰাই দিলোঁ আৰু এতিয়া ঢাকনিখন লগাই দিলোঁ। গেছৰ ফ্লেমটো হাই কৰি 1 চিটি আহিবলৈ দিম। এয়া 1 চিটি আহিলে লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু প্ৰেছাৰটো নিজে নিজে ৰিলিজ হ'বলৈ দিব। তাৰপিছতহে খাপৰখন খুলিব। প্ৰেছাৰ কুকাৰটো নিজে নিজে ৰিলিজ হোৱাৰ পিছত মই খাপৰখন খুলি দেখুৱাইছোঁ। এয়া দেখিছে পোলাওখিনি খুব ধুনীয়া হৈছে, লগতে ধুনীয়াকৈ সিজিলেও। এতিয়া মই চামুচ এখনেৰে এনেদৰে চাউলখিনি তল ওপৰ কৰি দিছোঁ, তেতিয়া 1টা 1টা হৈ থাকিব।
আৰু অলপ প্লেট এখনত উলিয়াই লৈছোঁ। আপোনালোকে মন পচন্দৰ যিকোনো কাৰী লগত এই পোলাওবিধ পৰিৱেশন কৰিব পাৰে। যিসকলে আগতে এনেদৰে বনাই খোৱা নাই এবাৰ বনাই খাব, একেবাৰে চিম্পল ৰেচিপি, সকলোৱে বনাব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।